श्यामनदिकार आमी व्यक्तिगत जीवन तो आज हाइलाइट करिम आरो मानुहे जिमानखिनि गम नापाय हिमानखिनि लके तेनलके जिमानखिनि जानिबो बिचारे आमी हिमानखिनि लके पातिम अर्थात आपुनि विवाह पाखत आबद्ध होइसिले किन्तु हे विवाहखन आपुनार केनेक भांगिले असलते की होय एटा हपुन भंगार पिसत जे भगवाने आरो एटा हपुन भांगि दिए तेनगा निसना होल मोर बिया होलो কলকাতালে গলো তেতিয়া ভাবিছিলোঁ যে গোটেই মানে লাইফটো চেঞ্জ হ'ব আয়ো মই ইমোশ্যনেল হৈ যাম এতিয়া জানা ইমান বেয়া বেয়া প্ৰশ্ন সুধিছা ইমোশ্যনেল হ'বলগীয়া একো নাই চ' তেনেকুৱা কি হৈছিল যে কলকাতালৈ গ'লোঁ দুখন ঘৰৰ খুব ধুনীয়াকৈ মিল হৈ পেলাই বিয়াখন পাতিলে কিন্তু টোটেলি ফ্ৰড আছিলে গোটেই কাহিনীটোৱে ফ্ৰড আছিলে মোৰ লগত বিয়াৰ এমাহ দুমাহৰ পিছত মই গম পালোঁ যে মোৰ হাজবেণ্ড আগতেও বিয়া হোৱা বাচ্চা এটা আছে তাৰপিছত আৰু তাতকৈ আৰু কি ক'ম আজি প্ৰথমবাৰ কেমেৰাৰ আগত কৈ আছোঁ গতিকে তথাপিও ট্ৰাই কৰিছিলোঁ আৰু এনেকুৱা আছিলে যে তেখেতৰ নিজৰ দুখখিনি লুকুৱাবৰ কাৰণে মোক অনবৰতে মানে টৰ্চাৰ কৰি থাকিছিলে ৰুমত লক কৰি থৈছিলে এটা বছৰ কলকাতাত আছিলোঁ মই এটা বছৰ কমপ্লিট নাই কাৰণ তেখেতে জাহাজতো গৈ থাকিছিলে মই মোক ঘৰলৈ পঠিয়াই দিয়ে মই যদি কওঁ মোৰ ইনলজৰ ঘৰত থাকোঁগৈ কিয়নো সেই ঘৰটোত তেখেতৰ মাকো মাও আহি থাকে মোৰ মাদাৰ ইন লও আহি থাকিছিলে কিন্তু তেখেতে আৰু মই বেছিভাগ একেলগে আছিলোঁ আৰু মই যদি কওঁ যে কালিয়ানীৰ ঘৰটোত থাকোঁগৈ আমি চাউথ চিটি কলকাতাত থাকিছিলোঁ আৰু যাদৱপুৰত আৰু তেখেতে মোৰ শাহুমা হেৰিত থাকিছিলে কল্যাণীত থাকিছিলে গতিকে মই যদি কওঁ যে তুমি যোৱাগৈ মোৰ ঘৰটো ইয়াতেই মই কল্যাণীত মাৰ লগত থাকোঁ এটলিষ্ট মই লেংগুৱেজটো শিকিম বা ইন ফিউচাৰ মই মোৰ ল'ৰা ছোৱালীক কি শিকাম যদি মই তোমালোকৰ একো নকৰোঁৱে যদি গতিকে তেখেতে নিদিছিলে তেখেতে কয় যে নালাগে তুমি ঘৰলৈকে যোৱাগৈ এভৰি টাইম মোক ঘৰলৈকে পঠিয়াই দিয়ে অহা যোৱা সদায় এনেকুৱাই হৈ থাকে টু থ্ৰী মান্থছ গুৱাহাটীলৈ পঠিয়াই দিয়ে তেখেত যেতিয়া শিপলৈ গুচি যায় মোক গুৱাহাটীলৈ পঠিয়াই দিয়ে তেনেকুৱা নিচিনা আছিলে তাৰপিছত তেখেতৰ খুৰাক ঢুকালে যিজন খুৰাকৰ কথা কৈ পেলাই জলদি বিয়াখন পতা হৈছিলে আচলতে চ' খুৰাক ঢুকালে ঢুকোৱাৰ সময়তো মই ক'লোঁ যে মইতো বোৱাৰী হয় তোমালোকৰ গতিকে মই কিয় যাব নোৱাৰোঁ খুৰা ঢুকাইছে তোমাৰ আৰু আমাৰ এতিয়া আমিতো বামুণ হয় গতিকে আমাৰ ঘৰত যদি নিজৰ কোনোবা ঢুকায় বৰ্তা হওক খুৰা হওক বা কোনোবা তেতিয়াতো আমাৰ বহুত নিয়ম থাকে কাৰণ আমি মাটি থ'ব লাগে নিৰামিষ খাব লাগে ভাত খাবই নাপায় নেকি তিনিদিন কিবা তেনেকুৱা বহুত নিয়ম থাকে গতিকে মই সেইবোৰ জানিব বিচাৰোঁ তেওঁলোকৰ কি আছে কালচাৰটো তুমি যিমান পাৰা এডপ্ট কৰিবলৈ চেষ্টা কৰো কিন্তু মোক আঁতৰাই ৰাখে চব ক্ষেত্ৰতে মোক আঁতৰাই ৰাখে আৰু তেখেত খুৰাক ঢুকোৱাৰ পিছতো মোক এদিনো মোক সেইখন মেইন ঘৰখনলৈ মোক যাবলৈ নিদিলে আৰু দোকানলৈ গ'লে মানে এনিটাইম মোক ঘৰত যদি প্লাম্বাৰ এটাও আহে ইলেক্ট্ৰিচিয়ানো আহে যিয়ে আহে মোক লক কৰি থৈ দিয়ে ৰুমতে তেনেকৈ থাকিলোঁ কিছুদিন থাকি আই ৱাজ লাইক হিজ থাৰ্ড ৱাইফ ফাৰ্ষ্ট হি গট মেৰিড ৱেন হি ৱাজ 25 হি ৱাজ 25 25 বছৰ আছিল তেখেতৰ তেখেতে তেখেতে বিয়া পাতিলে তেনেকুৱা আছিলে কিন্তু মানে বস্তুবোৰ ইমান হাইট কেনেকৈ কৰিব পাৰিলে গড নোজ তেওঁলোকৰ ৰিলেটিভছবিলাকেও ইমান হাইট কৰিলে তাৰপিছত ছেকেণ্ড ৱাইফ হয় নে কি হয় আই ডোণ্ট নো সেইটো ৱাইফ বুলিয়ে ভাবিম বাচ্চাটো যাৰ আছিলে তেনেকুৱা আছিলে বহুত বেছি জটিল মানে প্ৰথমবাৰ যেতিয়া গম পালোঁ গোটেই কাহিনী গম পোৱাৰ পিছত তেখেতৰ মাকে মোৰ মাৰ আগত কনভিন্স কৰি ল'লে যেতিয়া তাৰপিছতে মোৰ মাদাৰ ইনলৰ ফোন নম্বৰেই চেঞ্জ কৰি দিলে মোৰ হাজবেণ্ডে আৰু মোক একদম কাষতেই মানে লগ হ'বই চান্স নিদিয়াৰ নিচিনা কৰিলে ঘৰত কাপোৰ পালোঁ বাচ্চাৰ কাপোৰ বাচ্চাৰ পুতলা চব পালোঁ চব বস্তুৱে পাইছোঁ আপুনি নিজে গুচি আহিলেনে মই নিজে আহিছোঁ তেওঁ গম নোপোৱাকৈ গুচি আহিলে নাই নাই তেখেতে জানে ৰাতিপুৱাই মাৰপিট আৰম্ভ কৰে 7 বজাতে মাৰিব লৈছিলে ডিঙিত চেপা মাৰি ধৰিছিলে অলপ